ৰক্ষো আছে নেকি আছে মই চাম ৰো ৰছে নেকি আছে সময়তে তিতাবৰ তিনিআলিত নাকা চেঙি হৈ আছিলে পোন্ধৰ আগষ্টৰ কাৰণে নাকা চেঙি তিতাবৰ আৰক্ষী প্ৰশাসনে চলাই আছিলে সেই সময়তে তিতাবৰ এৰ আমি জানিব পাৰো মতে তিতাবৰ তৃতীয় অসম আৰক্ষী বাহিনীৰ কনিষ্ঠবল তিনিজন আহিলে দুখন বুলেট লৈ তেখেতসকলৰ উম বাইকৰ চাইলে খুব অত্যন্ত অধিক শব্দৰে মানে শব্দ প্ৰদূষিত কৰি তেখেতসকল আহিলে অহাৰ কাৰণে ইয়াত যিসকল আহ আৰক্ষী আছিলে তেখেতসকলে ৰখালে তেখেতসকলৰ লগত ৰখোৱাৰ কাৰণে তেখেতসকলো অসম আৰক্ষী বাহিনী হোৱাৰ কাৰণে তৃতীয় অসম আৰক্ষী বাহিনী হোৱাৰ কাৰণে তেখেতসকলৰ লগত টকা টকুলি লিপ্ত হ'ল সেই সময়তে আমি তিতাপৰ আঞ্চলিক ছাত্ৰ সন্থাৰ সদস্যসকল তিতাবত ইনেলি আমাৰ স্থায়ী কাৰ্যালয়ৰ সমীপত উপস্থিত আছিলোঁ সেই সময়তে তেখেতসকল টকা তগিলি লিপ্ত হোৱা দেখি আমি ওলাই আহিলো ওলাই আহি কাৰণে আমি সমগ্ৰ ঘটনাটো আমি আহ পৰ্যবেক্ষণ কৰোঁ পৰ্যবেক্ষণ কৰি থকা অৱস্থাতে আমি কেমেৰাই আৱদ্ধ কৰিবলৈ হলো সমগ্ৰ ঘটনাটো কেমেৰাই আমি আৱদ্ধ কৰিছিলো আবদ্ধ কৰা সময়তে তেনে সময়তে এজন তৃতীয় অসম আৰক্ষী বাহিনীৰ জোৱান আহি মোৰ ওপৰত শাৰীৰিকভাৱে আক্ৰমণ কৰে আক্ৰমণ কৰাৰ লগে লগে তেওঁলোকৰ অসম আৰক্ষীৰ যিজন ইয়াত আহ মানে যিজন হেৰি আছিলে ইয়াত কৰ্তব্যৰত আৰক্ষী আছিলে যিজন ট্ৰেফিক পুলিচ সেইজনৰ লগত কৰ্তব্যৰত অৱস্থাত তৰ্কাতৰ্কি হওঁতে আমি সমগ্ৰ ঘটনাটো সম্পূৰ্ণ নিচাভুক্ত অৱস্থাত আছে হেলমেট নোহোৱাকে দুখন বাইক লৈ আহিছে আৰু দুখন বাইক আনিছে মানে তেওঁলোকৰ বাইকত চাইলেঞ্চাৰ নাই চাইলেঞ্চাৰ নোহোৱা অৱস্থাতে তেওঁলোকে শব্দ প্ৰদূষণ কৰি আহিছে তেনে সময়তে থানাৰ যিসকল আৰক্ষী আছে তেখেতসকলে ৰখালে ৰখোৱা সময়ত তেখেতসকলৰ লগত তৰ্কাতৰ্কি লগা অৱস্থাত আমি গৈ পেলাই আমি সোধা পোছা কৰোঁতে সোধা একচুৱেলি সোধা পোছাও কৰা নাই আমি ঘটনাটো কি হৈছে জানিবলৈ চেষ্টা কৰোঁতে তেখেতসকলে আহি ভিডিঅ' কৰোঁতে তেখেতসকলে মোৰ ওপৰত শাৰীৰিকভাৱে আক্ৰমণ কৰে অসম আৰক্ষীৰ ইয়াত যিসকল চেকিঙত আছিলে তেখেতসকল থকা অৱস্থাতে তিনিজন জোৱানে মোৰ ওপৰত শাৰীৰিকভাৱে আক্ৰমণ কৰে বৰ্তমান সময়ত আমাৰ অতিৰিক্ত আয়ত্য মহোদয় আহিছে মহোদয় আহিছে থানাৰ ভাৰত আৰক্ষীৰ বিষয়ে আহিছে তেখেতসকলে আটক কৰি লৈ যায় কিন্তু সমগ্ৰ বিষয়টো এনেধৰণে যদি আজি এজন জন মই সংগঠনৰ নেতৃত্ব হিচাপে কোৱা নাই এজন জনসাধাৰণে যদি প্ৰশ্ন কৰোঁতেই অসম আৰক্ষী যিসকল বেটেলিয়ান আছে বেটেলিয়ানসকলে যদি জনসাধাৰণৰ ওপৰত তেনেধৰণে আক্ৰমণাত্মক মন মন লৈ থাকে জনসাধাৰণে যদি কিবা এটা সৰুতেই তেখেতসকলে আক্ৰমণ কৰিবলৈ উদ্যত হয় তেনেহ'লে ডি জি পি মহোদয়ে যেনেদৰে কৈ আছে অসম আৰক্ষী জনসাধাৰণৰ বাবে সেই ক্ষেত্ৰত এই তৃতীয় অসম আৰক্ষীৰ যিসকল বেটেলিয়ান আছে সেইসকলে সেই মন্তব্য ডি জি পি মহোদয়ৰ মন্তব্য মানিছেনে তাত আমাৰ প্ৰশ্ন আছে আৰু যিসকল এৰ যি তিনিজন ইতিমধ্যে তৃতীয় অসম আৰক্ষীৰ বেটেলিয়ান আছিলে তেখেতসকলৰ থানালৈ লৈও যোৱা হৈছে আপোনালোকে এইবোৰ চাব পাৰে শাৰীৰিকভাৱে মোক যথেষ্ট অপমান অপদস্থ কৰিছে চোলা ফালিছে এইবোৰ আপোনালোকে নিজে স্পষ্ট ভাৱে দেখিছে চোলা ফালিছে গেঞ্জি ফালিছে আহ মোক এৰ ইয়াত বগৰাই বগৰাই মাৰিছে গতিকে সেই যি তিনিজন তৃতীয় অসম আৰক্ষীৰ বেটেলিয়ান আছে তেখেতসকলৰ ওপৰত কঠোৰ শাস্তি প্ৰদান কৰিবৰ বাবে মই অসম চৰকাৰক আবান জনাইছো বৰ্তমান ডি জি পি মহোদয়ক আহান জনাইছো আৰু এনেধৰণে যদি চলি থাকিবলৈ হয় জনসাধাৰণে যদি আৰক্ষীক প্ৰশ্ন কৰিবলৈ ভয় ভয় বা সংকোচ কৰিবলগীয়া হয় তেনেধৰণে তেনেহ'লে ডি জি পি মহোদয়ে কোৱাৰ দৰে অসম আৰক্ষী আৰু জনসাধাৰণৰ যিটো বন্ধুত্ব সুলভ বাৰ্তা সেই বন্ধুত্ব সুলভ নাথাকিব আজি সেই বন্ধুত্ব সুলভ যে বাৰ্তা তিতাবৰত নাই সেই সেই কথা তিতাবৰ থাৰ্ড ডিভিনৰ যিসকল কনিষ্টেবল আছে তেখেতসকলে প্ৰমাণ কৰি দিছে কিন্তু